বৃহস্পতিবাৰৰ মাজলৈ সুৰ গলে বুদ্ধি বৰষুণ গলে জাপি এই কথাষাৰে যেন প্ৰযোজ্য হল ৰাজ্যৰ এগৰাকী মন্ত্ৰীৰ ক্ষেত্ৰত দুটা দিনেই মহানগৰীৰ বজাৰত অসাধু ব্যৱসায়ীয়ে ময়মতালিৰে দাম বৃদ্ধি কৰাৰ শেষ মুহূৰ্তত সাৰ পালে যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী বহুদিন ধৰি হেৰাই আছে ৰাজ্যৰ এজন মন্ত্ৰী প্ৰায় মাজে মধ্যে নোহোৱা হৈ যায় এইজন মন্ত্ৰী হয় সেইজন মন্ত্ৰীয়েই যি ৰাইজৰ ৰোষত পৰাৰ ভয়ত সভাৰ পথাৰে পথাৰে দৌৰাৰ ইতিহাস ৰচনা কৰি থৈ গৈছে সেইজন মন্ত্ৰীয়েই বহুদিন ধৰি হেৰাই আছে ৰাজনৈতিক দৃশ্যপটৰ পৰা কৰোণা কালত সকলোৱে ষ্টে এট হোম নীতিক আদৰি লোৱাৰ সময়ত দেশ জাতিলৈ পিঠি দি এইগৰাকী মন্ত্ৰীও ঘৰতে সোমাই আছে নেকি বজাৰত জুই অস্তিত্ব নাই যোগান বিভাগ বোলা দপ্তৰটোৰ নিমাত খুট মন্ত্ৰীয়েই পিছে দুদিন ধৰি কৃত্ৰিম নাটনিৰ পৰিৱেশ সৃষ্টি কৰি একাংশ বেপাৰীয়ে বজাৰত মুকলি লুটপাত চলোৱাৰ পিছত অৱশেষত ৰাইজৰ প্ৰবল দাবীত এইগৰাকী মন্ত্ৰীয়ে দেখা দিলে কেমেৰাৰ আগত কলে বজাৰত পৰ্যাপ্ত সামগ্ৰী আছে কৃত্ৰিম নাটনি হেন হোৱাই নাই অত্যাৱশ্যক সামগ্ৰীৰ মূল্য বৃদ্ধি আচলতে হোৱা নাই কিন্তু দুই এজন খুচুৰা ব্যৱসায়ীয়ে তাৰমানে সুবিধা বুজি তেওঁলোকে অত্যধিক দাম লৈছে এই কথাটোও সত্য কিন্তু ঘটনাটো হৈছে কি আমি বিভাগে এই ক্ষেত্ৰত তাৰমানে যাতে মূল্যটো নিয়ন্ত্ৰণ হৈ থাকে তাৰ কাৰণে প্ৰয়োজনীয় যিখিনি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থাখিনি গ্ৰহণ কৰা হৈছে সামগ্ৰিকভাৱে যদি চাওঁ আচলতে গুৱাহাটী মহানগৰীৰ তেনেধৰণৰ খাদ্য সামগ্ৰীৰ নাটনি হোৱা নাই অৱশ্যে তেওঁ খবৰো দিলে ডকাইতৰূপী সাতটা বেপাৰীক আৰক্ষীয়ে আটক কৰাৰ কথা যে গম পাব এতিয়ালৈকে আমি সাতজন মানুহক এৰেষ্ট কৰিছোঁ দুইজন বেলতলাৰ দুইজন উলুবাৰী আৰু দুই তিনিজন দিছপুৰৰ গতিকে এতিয়া আমি এনেধৰণে তাৰমানে গণেশগুৰিত গতিকে এনেধৰণে আমি সাতজন মানুহক তাৰমানে আমি এৰেষ্ট কৰিছোঁ আৰু বিভাগীয়ভাৱে তেনেধৰণে যেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে সকলোখিনি ব্যৱস্থা গ্ৰহণ কৰা হৈছে দুদিনৰ মূৰত হ'লেও সাৰ পালে বিভাগটোৱে অৱশ্যে যি সময়ত সাৰ পালে সেই সময়ত আৰু কৰিবলৈ একোৱেই বাকী নাই কিয়নো সাৰ পোৱাৰ কেইটামান মুহূৰ্তৰ পিছতেই আৰম্ভ হ'ল লকডাউন যি লুটিবলগীয়া আছিলে ইতিমধ্যে লুটপাত চলালেই ডকাইতৰূপী বেপাৰীৰ দলে বঙাইগাঁৱৰ পৰা উমানন্দ শৰ্মাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট টিহুত ৰাজ্যৰ ৰোষত বিধায়ক পবিন্দ্ৰ ডেকা ক্ষুব্ধ ৰাজ্যে ঘেৰা কৰিলে পাটাচাৰ কুচিৰ বিধায়কগৰাকীক টিহু ফিডাৰ পথৰ গাঁতৰ মেৰামতি নকৰাত ক্ষুব্ধ ৰাইজে বিধায়কক ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰে লগতে পবিন্দ্ৰ ডেকাৰ আশীৰ্বাদ পুষ্ট লোকৰ বিৰুদ্ধে লুণ্ঠন ৰাজৰ অভিযোগ আনে ৰাইজে পথ মেৰামতিৰ নামত পবিন্দ্ৰ ডেকাৰ ঘনিষ্ঠ ধন আত্মসাত কৰাৰ অভিযোগ প্ৰতিবাদী ৰাইজৰ দৃশ্য দেখুৱাইছো এনেদৰে টিহুত ৰাইজৰ ৰোষত পৰাই বিধায়ক পবিন্দ্ৰ ডেকা ক্ষুব্ধ ৰাইজে ঘেৰাও কৰিলে পাটাচাৰ কুচিৰ বিধায়কগৰাকী টিহু ফিডাৰ পথৰ গাঁতৰ মেৰামতি নকৰাত ক্ষুব্ধ হৈ ৰাইজে বিধায়কগৰাকীক ঘেৰাও কৰি সাব্যস্ত কৰে প্ৰতিবাদী কাৰ্যসূচী লগতে পবিন্দ্ৰ ডেকাৰ আশীৰ্বাদ পুষ্ট লোকৰ বিৰুদ্ধে লুণ্ঠন ৰাজৰ অভিযোগ আনে ৰাইজে পথ মেৰামতিৰ নামত পবিন্দ্ৰ ডেকাৰ ঘনিষ্ঠ ধন আত্মসাত কৰাৰ অভিযোগ প্ৰতিবাদী ৰাইজৰ আৰু ফালে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে এটা সুখবৰ এক জুলাইৰ ভিতৰত পাব জুন মাহৰ দৰমহা জুন মাহৰ দৰমহা মোকলাই দিয়াৰ নিৰ্দেশ বিত্ত বিভাগৰ ৰাজ্যৰ সকলো কোষাগাৰ বিষয়ালয় বিত্ত বিভাগৰ জৰুৰী নিৰ্দেশ 28 জুনৰ পৰা পাছ কৰিব পাৰিব জুন মাহৰ দৰমহাৰ বিল প্ৰমাণ জনাওঁ ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে সুখবৰ যে এক জুলাইৰ ভিতৰত তেওঁলোকে লাভ কৰিব জুন মাহৰ দৰমহা জুন মাহৰ দৰমহা মোকলাই দিয়াৰ নিৰ্দেশ দিছে ইতিমধ্যে বিত্ত বিভাগে ৰাজ্যৰ সকলো কোষাগাৰ বিষয়ালয় বিত্ত বিভাগৰ জৰুৰী নিৰ্দেশ 28 জুনৰ পৰা পাছ কৰিব পাৰিব জুন মাহৰ দৰমহাৰ বিল যমুনামুখ কাৰ্বি আংলং সংযোগী পকী পথৰ দুৰৱস্থা পথটোৰ মাজত 10 ফুট 10 গাঁতৰ সৃষ্টি হৈ খহি পৰিল পথটো ফলত ব্যাহত হৈ পৰিছে যাতায়াত উল্লেখযোগ্য যে বিগত এমাহ পূৰ্বে কপিলী নদীৰ বাঢ়নী পানী জলমগ্ন হৈ পৰিছিল অঞ্চলটো কপিলী নৈৰ বাঢ়নী পানীয়ে পথটোৰ বিস্তৰ ক্ষতিসাধন কৰে বিগত 3 দিন পূৰ্বে স্থানীয় যমুনামুখ পঞ্চায়তখনে 8 ইঞ্চি পাইপ বৰিং কৰি আবদ্ধ কৰিছিল পানীসমূহ আৰু পানীসমূহ আবদ্ধ পানীসমূহ উলিয়াবলৈ চেষ্টা কৰাৰ পিছতেই পথটো খহি পৰাৰ অভিযোগ আনিছে স্থানীয় ৰাইজে এনেধৰণৰ দুৰ্ভোগ ভুগিবলগীয়া হৈছে যমুনামুখ কাৰ্বি আংলং সংযোগী পকী পথৰ আৰু এটা 10 ফুট 10 গাঁতৰ সৃষ্টি হৈ খহি পৰিল পথটো ফলত ইতিমধ্যেই যাতায়াত ব্যাহত হৈ পৰিছে স্থানীয় ৰাইজে
এমাহ পূৰ্বে কপিলী নদীৰ বাঢ়নি পানী জলমগ্ন হৈ পৰিছিল অঞ্চলটো ইতিমধ্যে তেওঁলোকে ব্যক্ত কৰিছে যে যথেষ্ট দিন ধৰি তেওঁলোকে যাতায়াতৰ ক্ষেত্ৰত এনেধৰণে দুৰ্ভোগ ভুগি আহিছে কপিলী নৈৰ বাঢ়নি পানীয়ে পথটোৰ বিস্তৰ ক্ষতি সাধন কৰে বিগত তিনি দিন পূৰ্বে স্থানীয় যমুনামুখ পঞ্চায়তখনে আঠ ইঞ্চি পাইপ বৰিং কৰি আৱদ্ধ পানীসমূহ উলিয়াবলৈ চেষ্টা কৰাৰ পিছতে পথটো খহি পৰাৰ অভিযোগ ৰাইজৰ ভালকে মেরামতি হওয়া নাই বিজ্ঞান সন্মতভাবে রাস্তা বনোয়া নাই কারণে বারে বারে রাস্তা ভাঙে অকল ইয়াতে নয় আর দুই জায়গা আগত ভাঙিছে আর ওই জায়গা প্রায় বিশ ফুট ভাঙিছে আর এই আজি হল এই সম্পূর্ণ বিজ্ঞান সন্মতভাবে যদি বনালে হয় নিশ্চয় না ভাঙিলে হয় আমার ইয়াত মাথার ভাঙি পানি সোমাইছিলে আর কপিল যদিও শুকাল কিন্তু পানিব নামি নগল যেহেতু পানিব নামি যাওয়া সুস্থ ব্যবস্থা নাছিল আর আঠাইশ দিন ধরে আমার এইফালের এই যে ন নম্বর দশ নম্বর ওয়ার্ড যৌন পঞ্চায়েতর বিস্তীর্ণ এলাকা এটাও পানি পড়া আছে ইয়ার শিক্ষানুষ্ঠান কলেজ ইয়ার হাইস্কুল ইয়ার মন্দির মন্দির সকল এটাও পানির মতন আছে পানি সোমাইছে এই সাইডত মানুষের ঘর এতালে কঁকাল পানি আছে এই জায়গাটো আসলে আগরপা এইখানে একটা বহার হের নিচি আসে জঙ্গল সঙ্গল ঢাকা আসলে মানুষের গমে পয়া কালি পাঁচটামান বজাত হঠাৎ করে দেখা গেছে মানে এই জায়গাটা অকান গাত হয়ে গেছে দশ পনেরো মিনিট পিছত গাড়ি দুখন গেছে যার পিছন জায়গাটা বহি গেল ইফালে বছৰটোৰ দ্বিতীয়টো বানত পুনৰ ছিগিল কপিলী নৈৰ মথাউৰি যমুনামুখৰ নগয়া পাম চানজুৰাই কহাৰ গাঁও অঞ্চলত বাঢ়নী পানীয়ে লৈছে ভয়ংকৰ ৰূপ হাজাৰ হাজাৰ বিঘা খেতিৰ কঠীয়া বিনষ্ট হৈ পৰিছে নিশাৰ ভিতৰতে ভয়ংকৰ পৰিৱেশ সৃষ্টি কৰাৰ আশংকা স্থানীয় ৰাইজৰ কৰোণা আতংকৰ মাজতে বানপানীৰ সন্ত্ৰাসে মৃত্যু আক্ৰমণ কৰিছে হোজাইবাসী ইফালে জনপ্ৰতিনিধি প্ৰশাসনে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ কৰিছে বানাক্ৰান্তই হোজাই যমুনামুখ বছৰটোৰ দ্বিতীয়টো বানত পুনৰ ছিঙিল কপিলী নৈৰ মথাউৰি যমুনামুখৰ নগয়া পাম চানজুৰাই কহাৰ গাঁও অঞ্চলৰ বাঢ়নী পানীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে হাজাৰ হাজাৰ বিঘা খেতিৰ কঠীয়া ইতিমধ্যে বিনষ্ট হৈ পৰিছে নিশাটোৰ ভিতৰতে ভয়ংকৰ পৰিৱেশৰ সৃষ্টি কৰা আশংকা ব্যক্ত কৰিছে স্থানীয় ৰাইজে কৰোণা আতংকৰ মাজতে বানপানীৰ সন্ত্ৰাসে মৃত্যু আক্ৰমণ কৰিছে হোজাইবাসীৰ ইফালে জনপ্ৰতিনিধি প্ৰশাসনে এই ক্ষেত্ৰত কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ কৰিছে বানাক্ৰান্তই ফলে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মংগলদৈ ৰাজচক্ৰৰ ঔতলা গাঁও পঞ্চায়তৰ অন্তৰ্গত মথংগা অহকা গাঁৱকে ধৰি কেইবাখনো গাঁও বানৰ কবলত পৰিছে ভূটানৰ পৰা নামি অহা নোৱা নদী আৰু কুলচি নদী বাঢ়নী পানীয়ে ডুবাই পেলাইছে সমগ্ৰ অঞ্চল হলৌ চৌকাৰ পৰা ঔতলা সংযোগী অতি গুৰুত্বপূৰ্ণ গড়কাপ্তানী পথৰ ওপৰেৰে হুৰা হুৰে বাগৰিছে কুলচি নদীৰ পানী ফলত প্লাৱিত হৈছে বৃহত্তৰ ঔতলা পঞ্চায়তৰ অঞ্চল ওখ স্থানত আশ্ৰয় লৈছে বানাক্ৰান্ত লোকসকলে গড়কাপ্তানী পথৰ ওপৰেৰে পৰিছে পানী আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে বৰ্তমান ওখ স্থানত বানাক্ৰান্তই আশ্ৰয় গ্ৰহণ কৰিছে এইখন হ'ব চাহক নৱজ্যোতি মহন্তৰ এক ৰিপৰ্ট হয় মই উপস্থিত আছোঁ মংগলদৈ ৰাজচক্ৰৰ অন্তৰ্গত ঔতলা গাঁও পঞ্চায়তৰ অহকা গাঁৱত আৰু এই অহকা গাঁৱৰ যি গড়কাপ্তানী পথ ইতিমধ্যে ছিঙি লৈ গৈছে বাঢ়নী পানীয়ে আমি দেখুৱাইছোঁ দৃশ্য কামচাৰ ৰমেশে দেখুৱাব নোৱা নদী আৰু কুলচি নদীৰ বাঢ়নী পানীয়ে ইতিমধ্যে বিস্তৰ ক্ষতি সাধন কৰিছে আৰু লগতে ক'ব লাগিব যে যি অতি প্ৰয়োজনীয় যি গড়কাপ্তানী পথ এই গড়কাপ্তানী পথখিনি ছিঙি লৈ গৈছে এতিয়া যাতায়াত ব্যাহত হৈ পৰিছে গাঁৱৰ ৰাইজৰ আমি দেখুৱাইছোঁ সাগৰ সদৃশ পৰিৱেশ কেইবাখনো গাঁও প্লাৱিত হৈ পৰিছে আৰু যি কৃষকসকল সাজু হৈছিলে খেতি কৰিবৰ কাৰণে কিন্তু তেনে সময়তে এই বাঢ়নী পানীয়ে কিন্তু বহু কঠীয়া ইতিমধ্যে নষ্ট কৰি লৈ গৈছে গাঁৱৰ লোকসকল আছে আমি জানিব বিচাৰিম তেওঁলোক কি ধৰণে সাজু হৈছিলে কৃষি কাৰ্যৰ কাৰণে আৰু লগতে কিমান গাঁও বা কিমান পৰিয়াল এই বানত প্লাৱিত হৈছে জানিব বিচাৰিম আৰু আপোনালোকৰ গাঁৱত কিমানমান পৰিয়াল আছে কিমান ক্ষতিগ্ৰস্ত কিমান হৈছে এতিয়া আমাৰ এতিয়া গাঁৱত 450-350 মানুহ আছে আৰু আৰু ক্ষতিগ্ৰস্ত বেছিভাগে হৈছে প্ৰায়ভাগ কিছুমানে ধৰ শিবিৰ বাতিয়া আছে আৰু কিছুমানে ধৰ ঘৰতো আছে তেনেকুৱা আছে আৰু আমাৰ এতিয়া খেতিপথাৰ বহুত নষ্ট হ'ল আৰু এতিয়ালৈকে আমাৰ এই ধৰ মঙলে সমষ্টিৰ কোনো ধৰ প্ৰতিনিধি এতিয়ালৈকে অহা নাই আৰু মানুহবিলাকৰ ধৰ কিমান কষ্ট হৈছে ক'ত আছে আছে ক'ত এতিয়া বৰ্তমান আমি ঘৰতে আছোঁ আৰু আমাৰ পানী সোমাইছে ঘৰত কাষে বাজে সোমাইছে আৰু পশুধন হওক বা যিসমূহ গৰু ছাগলী কিন্তু ঘৰত আমাৰ বান্ধিব পৰা হোৱা নাই যদি যাতায়াত কৰা যদি ৰাস্তা হয় এতিয়া বন্ধ আমাৰ অহা যোৱা কৰা বহুত অসুবিধা হৈছে
এয়া কিছুমান আহিব পৰা নাই, তাতে ধৰ চৰা জেগা ওখ জেগাত আছে, আৰু ধৰ কিছুমান ইফালে থাকে, এইকেইটা ইফালে যাব পৰা নাই, যাতায়াত বন্ধ হৈ পৰিছে। আমি দেখুৱাইছোঁ অতি প্ৰয়োজনীয় এইটো গড়কাপ্তানি পথ, এই গড়কাপ্তানি পথখিনি যাতায়াত বন্ধ হৈ পৰালে বিশেষ অসুবিধাৰ সন্মুখীন হৈছে। এতিয়া এটা অহকা গাঁও, লগতে কি গাঁও আছে ওচৰত? অহকা গাঁৱৰ ওচৰত আছে, উত্তৰ ছাইডে আছে মঠংগা, পশ্চিমে আছে আমাৰ আলাকজাৰী, দক্ষিণে আলাকজাৰী। তাৰপিছতে এনেকৈ যিটো বাহনী পানী হৈছে, এই বাহনী পানীয়ে 80 বছৰ বুলি প্ৰায় আজি 3-4 বছৰৰ পৰা হৈ আছে। গতিকে এই আমাৰ মূল পথটোৱে হৈছে এইটো, এই মেকেঞ্জি ৰোডৰ পৰা মৰাণৈ মাথোৱালৈকে যোৱা ৰাস্তা, এই ৰাস্তাটোৱে তাৰমানে সম্পূৰ্ণৰূপে বিধ্বস্ত হৈছে। এতিয়া ইফালে সিফালে মানুহ যাব অহা যোৱা কৰা একদম সম্পূৰ্ণ অসুবিধা হৈছে। লগতে আমাৰ এই অঞ্চলৰ পশুধনখিনি একেবাৰে মানে নচলা অৱস্থা হৈছে, জীৱৰ ঠাই নাই, খোৱাবৰ ঘাঁহ নাই, এই অৱস্থা হৈছে। তাৰপিছতে সম্পূৰ্ণৰূপে আমাৰ খেতিখলাসমূহ বেয়া হৈ গৈছে, কঠীয়া সিঁচিছিলে মানুহবিলাকে, কঠীয়াবিলাক বিনষ্ট হৈ গ'ল। এতিয়া পৰৱৰ্তী সময়ত কেনেকুৱা কি ব্যৱস্থা লয় এতিয়া প্ৰভুৰ ওপৰত, লগতে জনপ্ৰতিনিধিৰ ওচৰতো আমাৰ কিছুমান আশা থাকিলে। নদীৰ পানী ইয়াতে সোমায়, এতিয়া আমাৰ এই পানীখিনি আহিছে কুলিখী নদী আৰু ইফালে হ'ল নোৱা নদীৰ পানী, নোৱা নদীৰ পানী দুয়োটা পানী লগ লাগি ইয়াত সম্পূৰ্ণৰূপে বানপানী কৰি সৃষ্টি হৈছে প্ৰতি বছৰে।